হেয়া মোৰ ভিডিও চাই থাকে পাইলে আৰু ভিডিওবোৰ চাও ভাল লাগে আপোনালোকেও সব লাইক কৰিব কমেন্ট কৰিব সাবস্ক্রাইব কৰিব চেনেলটো সকলোৱে আৰু আগবাঢ়ি যাওক এনেকৈ দাদা সদায় চাই থাকো আমিও ঠিক আছে আজিও পা তোমালোকৰ ভিডিও চাবা হয়নে সি ভাল লাগিছে গাইজ মানে চাওক না এখন অ মাই গড বহুত বেছি ভাল লাগিছে অ মাই গড আহি গ'ল মোৰ আহি গ'ল চাওক গাইজ এইখন অ মাই গড নমস্কাৰ মনোজ চেতিয়া ইউটিউব চেনেলটোলৈ আপোনাক স্বাগতম জনাইছো আজি মই কিন্তু বহুত হেপী আছো আকৌ দেই বহুত হেপী আছো কাৰণটো কৈ আছো বাৰু আপোনালোকক মাত্ৰ আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব এই ঠাইখিনি আপোনালোকৰ একেবাৰে অতিকৈ মৰমৰ আৰু আপোনালোকৰ অতিকৈ একেবাৰে চিনাকি হৈ পৰিছে আৰু এই ঠাইখিনি আপোনালোকৰ হয়নে বাৰু গাইজ চিনি পাইছেনে আপোনালোকে যিসকলে মোৰ নিয়মিত ভিডিঅ' চাই থাকে সেইসকলে নিশ্চয় চিনি পাইছে হয় এয়া আমাৰ ঢকুৱাখানাৰ চাৰিকৰীয়া নদী এইখন এই কেইদিনমানত দেখিছোঁ পানী ইয়াতে বাঢ়িব লৈছে চাওক গাইজ এয়া চাৰিওফালে যদি আপোনালোকে চাই চাৰিকৰীয়া নদীৰ কাষতে থকা যিবিলাক পথাৰ দেখিছে আপোনালোকে সেই পথাৰবিলাকত আজিৰ পৰা কেইদিনমানৰ আগলৈকে কিন্তু পানী হোৱা নাছিলে কিন্তু এতিয়া এইকেইদিনত ৰিচেণ্টলি এই দুই এদিনৰ ভিতৰত মানে দুই তিনিদিনৰ ভিতৰত চাৰিকৰীয়া নদীৰ কাষত থকা যিবিলাক পথাৰ সেই পথাৰবিলাকত পানী হোৱা দেখিবলৈ পাইছোঁ চাওক আৰু সেইখন দেখিছে আপোনালোকে আমাৰ ঢকুৱাখানাৰ চাৰিকৰীয়া নদীৰ ওপৰত থকা পুৰণা ব্ৰিজখন এইখন হৈছে ঢকুৱাখানাৰ চাৰিকৰীয়া নদীৰ ওপৰত থকা নতুন ব্ৰিজখন এইখন অপেনিং হোৱা বেছিদিন হোৱা নাই ক'ৰ পৰা আহিলা চাৰিআলি আহিছা নি অঁ মোক শুভেচ্ছা এটা দিয়া কি কাৰণে বাৰু কম বাৰু শুভেচ্ছা এটা দিলোঁ আগত এয়া মোৰ ভিডিঅ' চাই থাকে মোৰ এই বস্তুটো আহিলে ইউটিউবৰ পৰা আহিছে সেইকাৰণে মই শুভেচ্ছা এটা দিবলৈ কৈছোঁ মানে এইটো এইটো গুগল এডচেন্স কিন্তু আহিছে ঠিক আছে এই যে দেখিছে আপোনালোকে কাগজৰ টুকুৰাবিলাক এইবিলাক মানে কাৰ্ডটোৰ পিনটোৰ যিখন কাৰ্ড সেই কাৰ্ডটোৰ এই ছাইডত থাকে মানে মই এডচেন্সত নাম্বাৰকেইটা বহুৱাই মেলি ভিডিঅ'টো বনাবলৈ আহিছোঁ এই যিটো এডচেন্স পিন সেইটো 12 জুলাই দিনাখনিয়ে আহিছে আৰু মই মই 12 জুলাই দিনাই ভিডিঅ'টো বনাইছোঁ 1:30 বজাত মোক ডাকঘৰৰ পৰা বন্ধু এজনে আহি দিছিলে সেই বন্ধুজনলৈ বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক যে এনেকৈ ঘৰত দি থৈ গ'লহি তেখেতক বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এড্ৰেছটো গাইজ মানে বহুত বেছি ভালকৈ দিব লাগে তেতিয়াহে একেবাৰে ঘৰত আহি ডাকঘৰৰ বন্ধুৱে দি থৈ যাবহি ঠিক আছে একেবাৰে যদি আপোনালোকে এড্ৰেছটো ভালকৈ নিদিয়ে তেতিয়াহ'লে কিন্তু মাজতে হয়তো খেলি মেলি লাগিব নহ'লে বা বহুত দিন লাগিব আহিবলৈ চাওক মই জুন মাহৰ 30 তাৰিখে এপ্লাই কৰিছিলোঁ আজি জুলাই 12 তাৰিখ চাওক 11 দিন লাগিছে 12 দিনত আহি মোৰ ঘৰ পাইছেহি মানে ভাল হ'ব ইতিমধ্যে ইউটিউবত ইমান দিনৰ পৰা কষ্ট কৰি আছিলে বৰ্তমান গুগল এক্সচেঞ্জ যিটো কোড মানে ইউটিউবৰ পৰা পইচাটো ল'বৰ কাৰণে এখন গুগল এক্সচেঞ্জ একাউণ্ট খুলিব লাগে আৰু সেই খোলাৰ পিছত যেতিয়া $10 হয় ডলাৰ হোৱাৰ পিছত এই গুগল এক্সচেঞ্জ কোডটো পঠিয়ায় ইয়াৰ পৰা আমাৰ এখেতে ধুনীয়া এটা মাচুল পাই থাকিব আৰু বহুত বহুত সময় আছে আৰু আৰু শুভেচ্ছা থাকিলে মোৰ পিনৰ পৰাও আগবাঢ়ি গৈ থকা মনো যে জেঙে যাব থকা পথাৰত থকা মানুহ শুনাই গুগল এডচেন্স পিনটো আহিলে শুভেচ্ছা এটা দি দিয়া এই ভণ্টি এজনী লগ পাইছোঁ দেই এইফালে আহি আছে যিহেতু ভিডিঅ'টো মই এই ঠাইখিনিতে বনাইছোঁ এটা ধুনীয়া ভিডিঅ' হয় নাই গতিকে ভাল ভিডিঅ' ইয়াতে বনাইছোঁ আৰু চিনাকি মানুহবিলাক লগ পাই আছোঁ বহুত বেছি ভাল লাগিছে তুমি ক্লাছ কৰিব গৈছিলা ন অঁ ভিডিঅ' চাই থাকে বোলে চাই থাকা নে নাথাকে নামটো নামটো অডিয়েঞ্চক কৈ দিয়া দেৱাশ্ৰী গগৈ অঁ আৰু ভিডিঅ'বোৰ চাব ভাল লাগে আপোনালোকেও চাব লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো সকলোৱে আৰু আগবাঢ়ি যাওক এনেকৈ দাদা সদায় চাই থাকোঁ আমিও থেংক ইউ দেই ধন্যবাদ আপোনাক যিসকলে মোক একেবাৰে আৰম্ভণিৰ পৰা ছাপোৰ্ট কৰি আহিছে সেইসকলক বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে নতুনকৈ আহি মোৰ চেনেলত একেটা পৰিয়াল হৈ গৈছে মানে আমিও হয় নাই একে পৰিয়াল হৈ গৈছোঁ চ' সেইসকলকো বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ আগলৈকো আপোনালোকে এনেধৰণে সঁহাৰি জনাই থাকিব হয় নাই বাৰু মৰম চেনে দি থাকিব ত' মোৰ বহুত বেছি ভাল লাগিব হয় নাই বাৰু গাইজ সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগতো কথাটো শ্বেয়াৰ কৰোঁ হয় নাই বাৰু গ্ৰুপত
Google AdSense pin ahise aru moi jodi apnalokor logot jodi share nokoru ki hobo paru hoyna porialor manukini logot to share koribole lagibo hoyna aru mur porialot bahut manu hobole goy ase mane 3000 hobole goy ase gotike ji hokole notun goy ahi ajir mur ei video to sai ase he hokole oti kale mane mu problem morom sene kori diok na 3000 family ami hoy jam ok hoyna tar pisot aku lahe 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 ekla হলে আৰু সিলভাৰ প্লে বটন আহিব হেবিলাক বাৰু বহুত হপুন মানে আছে সো লাহে লাহে হৈ থাকিব যদি ভাল ভাল কাম কৰো হয় নাই বাৰু সো আমি পৰিয়ালৰ নিচিনা কৈ সকলো সদায় থাকিম সদায় আমি সদায় থাকিম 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 আৰু হয় নাই গাইছ এই সারিকৰিয়া নদীয়ে হাকি আৰু দেই সারিকৰিয়া নদী হাকি কৰি ইয়াতে ধুনিয়াকে মই আপোনালোকক শো কৰি দিছো মোৰ যে গুগল এডসেন্স পিন আহিল হাই বেটা কি খবৰ মই কবি নন্দন এটা দিয়া Kaya sih dia, aneke video buatnya so mana mau jam ulo pasut borol ya bondi tuh joni kok lupa so. Nama tuh kau dia. Nama kau yang lagi sih. Berapa? Mau thirty dulu. Ah, tiga sah. Aji apa tuh malu ke video sabahan? Sabah. Tiga sah, tiga sah. Bye bye. Gol AdSense pin tuh, iman kini lo kayak sih ahibo pari so so bahut আগবাহিব নোৱাৰিলো আপোনালোক কেনেকুৱা ধৰণৰ ভিডিও লাগে আপোনালোকে কমেন্ট কৰি জনাব আপোনালোকে প্ৰায় ভিডিও চাই কিন্তু লাইক কমেন্ট নকৰে লাইক কমেন্ট কৰি জনাব যি সকলে নকৰে সেই সকলক কৈছো লাইক কমেন্ট কৰি জনালে বহুত বেছি ভাল লাগে কেনেকুৱা ধৰণৰ ভিডিও আসলেতে লাগে জেনেকুৱা ধৰণৰ ভিডিও বিচাৰে মই আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিও দিবলে চেষ্টা কৰিম হয় না এই ভাইটি এটা আহিছে ভাইটি হয় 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 শুভেচ্ছাটা দিয়া আজি মোৰ গুগল এডসেন্স কিন্তু আহিছে গুগল এডসেন্স আহিছে নে হয় হয় আপোনাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব সকলোৱে আ এডিং ফলোৱা কৰছো আ ঠিক আছে কোবা হিলা কোবা মানে ক্লাছ কৰিছিল ক্লাছ কৰিছিল হে আৰু ভাই কেটা আহিছে দুজনে লগতে ক্লাছ কৰিব কৈছিল নেকি হে আ তোমাৰ নামটো কৈ দিয়া নমস্কাৰ নাম সেই বিশ্ববিদ্যালয় ভাজৰিকা আ ক্লাছ কৰিব কৈছিল হেনে আ শুভেচ্ছাটা দিয়া মোৰ গুগল এডসেন্স পিনটো আহিছে ন আ এই অডিয়েন্সক দি দিয়া অডিয়েন্সলে পাই এও চেনেলটো সাবস্ক্রাইব কৰি দিব এ মু ভালবা হেতে কৈছো আৰু এ কিহত পঢ়ি আছা দুইজনে লগতে ক্লাস 11 ত পঢ়ি আছো 11 ত পঢ়ি আছে দে কোন ক্লাস ক্লাস কাইজেন একাডেমি অ কাইজেন একাডেমিত পঢ়ি আছে কাইজেন একাডেমিত পঢ়ি থকা ইয়াৰ লগৰ যদি কোনোবা চাই আছে ভিডিওটো লাইক কমেন্ট শেয়ার কৰি চেনেলটো সাবস্ক্রাইব কৰি দিব কৰিব কিন্তু নেপাহৰিব দে অ ঠিক আছে আজি লৈছো বাই বাই লগ পাই আছো অন্যটা Video, bye-bye.